জানু পাই গিতাই কত জঙ্গলত লৈ গৈছে মুখ মই হলে একো পাত্তা পনে দে কিবা কাইট সাইডে একদম বিনা খাই গৈছে কাই তোমাৰ গৰপাই হাতত কতলৈ গৈছে লৈ গৈছে আৰু আজি বহুত দিনৰ মূৰত সোনকালে উঠিছোঁ ৰাতিপুৱা আৰু ৰাতিপুৱা আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ আছোঁ চন্দ্ৰপুৰত আৰু চন্দ্ৰপুৰৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিছোঁ আছোঁ ক'ত বাৰু গোটেই নিয়ৰে নিয়ৰ ধোৱাই ধোৱা অ' মাই গড গোটেই পল্টন লৈ আহিছোঁ লগত লৈ অহা নাই বাৰু মই লগতে ময়ো আহিছোঁ কি মজা চালিয়া ইমান ধোৱা ইমান নিয়ৰ ৰাতিপুৱা ৰাতিপুৱা কোনোবাই জুই জ্বলাইছে নেকি আজি বেয়াই লাগি গ'ল পাই সেইখিনিতে কি কুঁৱলীয়ে কুঁৱলী আছিলে ভাবিলোঁ কুঁৱলীয়ে কুঁৱলী হ'ব আৰু আজি মানে বহুত মজাকে কুঁৱলী পৰিছে কিন্তু অলপমান পাৰ হৈ আহিলোঁ ইয়াত আকৌ গাইব আজি মানে আমি পাহাৰ পকাই পকাই ভাগৱতী টিলালে গৈ আছোঁ কিন্তু টিকা ফাটি গৈছে যি সেই ওপৰত বগাবলগীয়া হৈছে পাহাৰৰ ভাই কল গোটেইচোন শিলগুটিয়ে শিলগুটিয়ে ঘূপা হা গোটেই শিলগুটি সি ডাঙৰ ডাঙৰ শিলগুটি অ' আৰু কিমান বগাব লাগিব আৰু বেছি নহয় 5 কিলোমিটাৰমান অত্যাধিকা ইমানখিনি কষ্ট হ'ব বুলি আছিলো দেই ঐ জেগাটো খুলিব লাগিব যে খাবাইছো বৰম বৰম লাগিছে এই মোৰ মাথা ঘূৰা গৈছে ক'ব ৰাখিব লাগিব মই 1 মিনিটমান হ'লেও মাথা ঘূৰা গৈছে জিকি নহওক ওপৰলৈ যাবই লাগিব আৰু ওপৰত হেনো আৰু মজা হৈ আছে নাজাৰাটো মই জেকেটটো খুলিবই লাগিব যে দেখা পাইছোঁ এনেকুৱা গৰম লাগিছে অৱস্থা বেয়া ঐ অকণ ৰখিব লাগিব মই নহ'ব এনেকৈ অকণমান জিৰাই ল'লোঁ আৰু এনাৰ্জিটো মানে গোটাই ল'লোঁ আচলতে এইখিনিয়ে সাধাৰণহে মানে আজি ৰাতিও ভালদৰে টোপনি নহ'ল মানে হোৱা নহ'ল ভালকৈ অলপ সময়ে হোৱাইছে সেইকাৰণে মানে গাত জোৰ নাইকিয়া নিচিনা হৈছে নহ'লেতো সেই যে দংভেলি গৈছিলোঁ বহুত দিন আগতেই তাততো প্ৰায় 2-2.5 ঘণ্টা পাহাৰ বগাইছোঁ তাকো বৰষুণত হ'লেও কি মজাকৈ পাৰিছিলোঁ কিন্তু আজি টোপনি অলপ ক্ষতি হোৱাৰ কাৰণে ভালদৰে পাৰ নাই মানে বান্দৰ দেখা পাইছেনে বান্দৰ মানে আমি পাহাৰ বগাই আহি গ'লো খুব গৰম লাগিছে আৰু আমি মানে একেবাৰে ওপৰত যেতিয়া গৈ বহিছিলোঁগৈ নহয় চাহ তাহ খালোঁ যে তাৰপিছত যিহে ঠাণ্ডা মাৰিছে ঠাণ্ডা নহয় যিহে বতাহ মাৰিছে বা একদম জেকেট টেকেট আকৌ পিন্ধি ল'লোগৈ আৰু ঘূৰি আহিলোঁ এতিয়া টাইমটো 8:30 বাজিছে এতিয়া কি হয় দেখা যাব এতিয়া ঘূৰি আহিলোঁ আৰু ঘৰলৈ আৰু কিন্তু বহুত বান্দৰ দেখা পাইছোঁ মজা লাগিছে দেই এই খোৱা খাইছোঁ এইটো এইটো চাওকচোন বাৰু হালধিৰ কেঁচা হালধিৰ ৰস নহয় ৰাতিপুৱা খালে বিৰাট ভাল পেটৰ কাৰণে কেঁচা হালধিৰ ৰস দিছে জ্যোতিৰ মানে মানে এইটো হেনো ৰাতিপুৱাই খালে ভাল কিন্তু আজিলৈকে মই খাই পোৱা নাই টেষ্টিং কৰি চাম দেই গোটেইটো খাব পাৰিমনে পাৰিবা কিন্তু খোৱাত অলপ বিভাগ বেয়া লাগিব পাৰে কিন্তু পেটৰ কাৰণে বিৰাট ভাল যিয়ে নহওক খাই চাওঁ মানুহে নোৱাৰা কামনো কি আছে দি দিয়া দাঁত চাঁত চাওঁ হালধীয়া হৈ গৈছে গোটেই সোৱাদটো একো নাই আৰু খাবলৈ বেয়া নহয় কিন্তু দেই মানে মিঠাও নাই তিতাও নাই টেঙাও নাই একো নহয় পেটৰ কাৰণে ভাল ভাল পেটৰ কাৰণে ভাল ছালৰ কাৰণেও ভাল খাবলৈ পাৰিলে বহুত ভাল ভাল হাৰ্টৰ কাৰণে ভাল লিভাৰ কাৰণে ভাল এতিয়া ময়ো শিকিব লাগিব এতিয়া হালধি ৰুব লাগিব ময়ো ঘৰত গৈ আজি আপোনালোকক এটা আইডিয়া দিওঁ মটৰটো খাই পাইছে আপোনালোকে এয়া কেঁচা মটৰ আৰু এই খুৰাই কেঁচা মটৰৰ বাকলি খুব ধুনীয়াকৈ গুচাই আছে এইয়া চাওক এইখিনি খুৰা এতিয়া কেনেকৈ বনাব কেনেকৈ খাব এইটো মই এতিয়া ইয়াৰ লগত আলু কাটি দিম কিচ কিচকে তাৰপিছত জলকীয়া আৰু পিঁয়াজ দি পেলাই ভাজি দিম সেয়াই আৰু ভাল লাগে খাবলৈ নহয় জানো মই কিন্তু
আজি লৈকে এনেকৈ কেঁচা মটৰ বাকলি খাই পোৱা নাই আজি যদি বনাই খাই চাব লাগিব কেনেকুৱা লাগে আৰু আপোনালোকেও অলপ চেষ্টা কৰি চাব ঘৰতে এনেই পেলাই দিয়াতকৈ ধুনীয়াকৈ খোৱা বোৱা কৰি ললো আৰু আমি এতিয়া এঠাইলৈ যাবলৈ ওলাইছো কত যাম চাই থাকক ভিডিঅটো ৱাও কি ধুনীয়া কুকু পোৱালিকেইটা বাপৰে খেলদা কি যে দিন আহিল এটা হেলমেট লৈ গলেও পুলিচে ধৰে আৰু দুটা হেলমেট ললেও ঘৰত সন্দেহ কৰে কি যে হব কি যে দিন কাল আহিল ঐ এতিয়া আমি বৰ্তমান নাৰেংগীত আহি পালো লগৰ এজন আছে বন্ধু এজন আছে তাৰ ঘৰলৈ এতিয়া যাম কিন্তু লগত কিবা কিবি খোৱা বস্তু লৈ যাম ভালো খবর খাতি মজা এ বঢ়িয়া আমার ফটোগ্রাফার ভিডিওগ্রাফার অমল রয় আৰু কতবা লৈ যায় এটা না জানো বোলা আগলে কই থাকো অমলর রুমত আহিলু চাটা খালু তার পছতে আমার অমল ভাই এডিটিং করি আছিলে কি এডিটিং করি আছা নিবিতরা ওয়াও মই জনাই নাছিলু যে এডিটিং করি আছিলে বলি আৰু হেখন মানে অমল এডিটিং করি আছিলে যে কি নহক সাম বাৰু ভাল লাগিছে আৰু খুব বঢ়িয়া বঢ়িয়া ফটো এফালে একদম লটকাই থৈ দিয়া আছে আৰু এই ভালেও আছে একদম ধুনীয়া ধুনীয়া এইবোৰ ফটোবিলাক চাই লওক এইবিলাক মই থাকি গ'লো দেখিছেনে এই পাহাৰৰ টিলাটো দেখিছেনে এই পাহাৰৰ টিলাৰ ওপৰত যে এটা টাৱাৰ আছে দেখা পাইছেনে তালৈকে যাম এতিয়া আমি বলক কৈ আছো এতিয়া আমি গুৱাহাটীৰ সকলোতকৈ ওখ ঠাইৰ ঘৰলৈ যাৰ নাম হৈছে ৱাইৰলেছ টাৱাৰ হয়নে য'ৰ পৰা নেকি গুৱাহাটীখন মানে একদম বঢ়িয়াকে চাবলৈ পাৰি প্ৰায় 90% হয় মই অলপ নামি দিলোঁ মানে বহুত ওখ যে স্কুটিখনে ভাবিলোঁ কষ্ট পাব নেকি বুলি আৰু ইয়াতে হেনো খুব ধুনীয়া এখন পূজা হয় ভয়হে লাগিছে মোৰ ইয়াত হেনো বাঘো ওলাই অ' মা আজি কি হয় ঠিক নাই ভোলেনাথ অ' মা কি ৰাস্তা ৰে বাপ ৰে বাপ তাই ৰে কুখ অহ মই অৰুণাচলৰ পাহাৰ বহুত বগাইছো অৰুণাচলৰ পাহাৰত বহুত গাড়ী চলাইছো মানে বাইক চলাইছো কিন্তু এনেকুৱা থিয় মই পোৱা নাই দে কেতিয়াও আচৰিত কে থিয় পাই অমলে কিন্তু পাৰিছে দে পাৰিবই আৰু ইমান দামী স্কুটি লৈ আছে অ ভাই আস্তে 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 টাৰ্নিং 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 আস্তে আস্তে যোৱা আস্তে আস্তে মানুহো দেখা পাইছো মানে খৰি কাটিবলৈ আহে চাগে বাইদেউসকল খুৰীসকল আইতাসকল খুব ধুনীয়াকৈ খৰি কাটি আছে ঐ স্কুটিখনে নোৱাৰা নোৱাৰা হৈ গৈছে ভগৱান গাড়ীখনক কিন্তু মানিছো দেই গাড়ীখন চাওক পহঁচ গিয়া ওর দেখিয়ে উস তরফ কিতনা নজারা কিতনা আচ্ছা ভিউ এইয়া চাওক ও বহুত ওপৰত আহি গলো বহুত ওপৰত আহি গলো অকণমান সেইফালে যাম তেতিয়াই চাগে ভালদৰে দেখা পাম ৱাইৰলেছ টাৱাৰ এনে ভিডিঅ' কিছুমানত দেখি আহিছিলোঁ বাৰু কাৰোবাৰ বেলেগৰ ভিডিঅ'ত কিন্তু আজি নিজে আহিবলৈ সুবিধা পাইছোঁ
আর ভাল লাগিছে খুব এনজয় হৈছে এতিয়া আমি আকৌ ওপৰলে উঠি তললৈ আমি গৈ আছো তললৈ মানে অলপ বেলেগ ধৰণৰ জায়গাত গৈ আছো কত লৈ গৈছে মুখ মই একো পাত্তা পোৱা নাই খালি ইহঁতৰ পিছে পিছে গৈহে আছো আৰু ভয় লাগি যায় নহয় কেনেবাকে শ্লিপ শ্লিপ মাৰি দিলে ডাইৰেক্ট ডুপুচ জানো পাই ইহঁতকেইটাই ক'ত জংঘলত লৈ গৈছে মুখ মই হ'লে একো পাত্তা পোৱা নাই দেই কিবা কাইট চাইটে একদম বিন্ধা খাই গৈছে কাইট সোমাই গ'ল পাই হাতত ক'ত লৈ গৈছে আৰু ইহঁতে ফাইনেলি আমি যেনে তেনে পাই গ'লোগৈ আৰু আমাৰ গন্তব্য স্থানত আৰু তললৈ যাব লাগিব ইমানে কি হ'ব আৰু এনেকুৱা হ'লে ভাল লাগিছে মানে ওপৰৰ পৰা তলৰ নাজাৰাটো চাই আৰু এইডোখৰত আছো যদিও মই চাওক না বহুত দূৰত আছো মই সেইখিনিৰ পৰা জাপ মাৰিলেহে মই পৰিমগৈ ইয়াৰ পৰা জাপ মাৰিলে নপৰোঁ কিন্তু ইমান দূৰত আছো যদিও মোৰ ভৰিবিলাক মানে থৰ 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 কপি থকা নিচিনা লাগিছে ৰাতিপুৱাৰ পৰা পাহাৰ বগোৱাই আছে যদি মানে শুই উঠায়ো পাহাৰ বগালে আৰু এতিয়াও পাহাৰত হেৰি কৰিব দি আছে ভাল লাগিছে এনেই এক্সাৰচাইজ কৰিব টাইম নাপাওঁ ইয়াতে এক্সাৰচাইজ হৈ গৈছে আৰু মজা লাগিছে আৰু সেইফালে ভিউটো দেখুৱাই দিয়া কেমেৰা পাৰ্চন দেখাই দিব ধুনীয়াকৈ অমলে একদম ওপৰৰ পৰা তললৈ দেখুৱাই দিব বা চালিয়া লাগিছে দেই লাইক মাৰি দিয়ক আৰু এইখিনিতে এটা আপোনালোকে ঘূৰি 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 আকৌ আহি পালোঁ অমলৰ ৰুমত আৰু এইফালে খুৰী খুব ধুনীয়াকৈ ৰন্ধা বঢ়া কৰি দিছে মানে আমাৰ কাৰণে খাবলৈ বহুত দিনৰ মূৰত এয়া ভোট জলকীয়াৰ আচাৰ খাবলৈ পাম বহুত ভাল লাগে মানে গোন্ধটোৱে মজা লাগে ভোট জলকীয়াৰ দেই কাৰ কাৰ বাৰু ভোট জলকীয়াৰ আচাৰ ভাল লাগে কমেণ্ট কৰকচোন এনে হ'লে খায়ে লওঁ যদি আপোনালোকে বেয়া নাপায়